দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ 50 সংখ্যক মুখ্য ন্যায়াধীশ আইন আদালতৰ জটিল চাপৰ মাজতো ডেকাৰ দৰে জিলিকি থাকে তেওঁ ডি ৱাই চন্দ্ৰচূড় কেনেকৈ ইমান ফিট হৈ আছে ডি ৱাই চন্দ্ৰচূড় মুখ্য ন্যায়াধীশগৰাকীৰ যোগাত্মক ব্যক্তিত্বৰ ৰহস্য কি এই সন্দৰ্ভত চাৱাহক প্ৰাগ ডিজিটেলৰ ফেচ অৱ দ্য ডেৰ আজিৰ বিশেষ প্ৰতিবেদন ডি ৱাই চন্দ্ৰচূড় নিৰামিষ আহাৰ আৰু যোগাসনে জীৱন সজীৱ কৰিছে তেওঁৰ নমস্কাৰ আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অৱ দ্য ডে দেশৰ বৰ্তমান পৰিৱেশ পৰিস্থিতিত উচ্চাৰিত হোৱা এটা পৰিচিত নাম ডি ৱাই চন্দ্ৰচূড় দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ 50 সংখ্যক মুখ্য ন্যায়াধীশ নিজৰ অসাধাৰণ বাগ্মিতা আৰু নম্ৰতা মুখ্য ন্যায়াধীশগৰাকীৰ ব্যক্তিত্বৰ মুখ্য অলংকাৰ 64 বছৰ বয়সতো এগৰাকী সফল ডেকাৰ দৰে জিলিকি আছে তেওঁ প্ৰতিদিনে আইন আদালতৰ জটিল চাপ আৰু অত্যাধিক ব্যস্ততাপূৰ্ণ জীৱনৰ লগত মোকাবিলা কৰাৰ পাছতো আচৰিতভাৱে মুখমণ্ডল আৰু শৰীৰত বয়সৰ চাপ পৰা নাই ন্যায়াধীশগৰাকীৰ এটা স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হয় যে কেনেকৈ ইমান ফিট হৈ আছে ডি ৱাই চন্দ্ৰচূড় মুখ্য ন্যায়াধীশজনে নিজেই উদঙাই দিছে তেওঁৰ সুস্বাস্থ্য আৰু সুস্থ মনৰ ৰহস্য নিৰামিষ আহাৰ যোগাসনে সুস্থ কৰি ৰাখিছে ডি ৱাই চন্দ্ৰচূড়ক সময়ৰ কাম সময়ত কৰি ভাল পায় চন্দ্ৰচূড়ে মুখ্য ন্যায়াধীশগৰাকীয়ে একেবাৰে ভাল নাপায় এলাহ পুৱা ঠিক 3:30 বজাত বিছনা ত্যাগ কৰে তেওঁ তাৰ পাছত যোগাসন আৰু ধ্যানত বহে ব্যায়ামৰ পাছত নিয়ম অনুসৰণ কৰি খাদ্য গ্ৰহণ কৰে ডি ৱাই চন্দ্ৰচূড়ে যোৱা 5 মাহ ধৰি আমিষ খাদ্যত মুখ দিয়া নাই ন্যায়াধীশগৰাকীয়ে সাত্বিক জীৱন যাপনৰ লগতে সাত্বিক খাদ্যহে গ্ৰহণ কৰিছে তেওঁ আৰু এই নিয়ম মানি চলি তেওঁ মানসিক চাপো নিয়ন্ত্ৰণত ৰাখিছে আদালতৰ পৰা ঘৰলৈ উভতি অহাৰ পাছত প্ৰতিদিনে গান শুনাটো ডি ৱাই চন্দ্ৰচূড়ৰ অভ্যাসত পৰিণত হৈছে বহু গুৰুত্বপূৰ্ণ গোচৰ প্ৰায় প্ৰতিদিনে চম্ভালিবলগীয়া হয় তেওঁ আৰু মুখ্য ন্যায়াধীশগৰাকীয়ে কয় যে ধ্যান যোগ আৰু সংগীতে তেওঁক সদায় মানসিক শান্তি দি আহিছে আৰু এয়াই হৈছে মুখ্য ন্যায়াধীশগৰাকীৰ যোগাত্মক ব্যক্তিত্ব আৰু অত্যাধিক চাপৰ মাজতো ডেকাৰ দৰে জিলিকি থকাৰ আঁৰৰ ৰহস্য আৰু এইগৰাকী ন্যায়াধীশ আৰু লগতে তেওঁৰ জীৱনশৈলীৰ সন্দৰ্ভত আজি আমি আগবঢ়ালোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অৱ দ্য ডে আৰু আছে খবৰ পৰৱৰ্তী বাবতৰীৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল